Namaskar. My Malamoni Hazarika. My Kamdhenu Enterprise proprietor hum. Malamoni Hazarika have been thoroughly associated with Indian Institute of Entrepreneurship for various training and mentorship programs. Kamdhenur janma hoisil 1993. Prathom obosthat Kamdhenur production hoisil okol kathular kheti. Kathular kheti arambho korute moi eta PMRY loan loisilu. Loan recovery karone prathom kathular kheti jetia okubidhar sammukhin hoisilu. তেতিয়া মই মোৰ মনলৈ আহিছিলে মই অল্টাৰনেটিভ আৰু বেলেগ কিবা কৰিব লাগিব তেতিয়া মই মার্কেটত হৰু হৰু কিছমান আচাৰৰ পেকেট দেখিছিলোঁ প্ৰথম অৱস্থাত সেই আচাৰৰ পেকেটে মোক অলপ এট্ৰেক্ট কৰিছিলে আৰু হেতুৱে সহজ হ'ব বুলি ভাবি মই প্ৰথম অৱস্থাত প্ৰথম 5 কেজি আমৰে ফুড প্ৰসেসিং ইউনিট আৰম্ভ কৰিছিলোঁ 2003 ক্ৰমানে মই 5ৰ পৰা 50 কেজি বাংগাজ তেনেকে ডেভেলপ কৰি এতিয়া মোৰ ইউনিটৰ পৰা কুইন্টলত টনত মোৰ প্ৰডাকচন হয় আৰু প্ৰথম অকল আমেৰে আৰম্ভ কৰা আচাৰ এতিয়া মোৰ 38টা ভেৰাইটিত মার্কেটত পোৱা যায় তাৰোপৰি অকল আচাৰেই নহয় সৰপটৰ 20 22টা ভেৰাইটি আছে জাম জেলি জুস কোকোনাট অইল মাস্টাৰ্ড অইল আৰু আনুষাংগিক ধৰক ড্ৰাই প্ৰডাক্ট আমলা পাউডাৰ আছে এলিফেন্ট এপল পাউডাৰ আছে প্ৰডাক্ট ভেৰাইটি মুঠৰ ওপৰত আমাৰ 60 মান ভেৰাইটি আছে বৰ্তমান আমি প্ৰেক্টিকেল ফিল্ডত প্ৰব্লেম বুলিলে অনেক প্ৰব্লেমেই পাওঁ মাৰ্কেটিঙৰ প্ৰব্লেম আছে ৰ মেটেৰিয়েলৰ প্ৰব্লেম আছে লেবাৰ প্ৰব্লেম আছে তাৰ মাজত এটা আমাৰ ফাইনেন্সৰ প্ৰব্লেম হয় এতিয়া অৱশ্যে আমাৰ ব্ৰেণ্ড ক্ৰিয়েট হৈ যোৱাৰ পিছত বেংকে ফাইনেন্স কৰিবলৈ নিজে আহে প্ৰথম অৱস্থাত অসুবিধাৰ সন্মুখীন হৈছিলোঁ আৰু ৰ মেটেৰিয়েল ধৰক যিটো লাগে গুৱাহাটীৰ সব ৰ মেটেৰিয়েলেই আমি পাওঁ কিন্তু কথা হৈছে আমাৰ দাম আমি বহুত বেছি কিনিব লগা হয় এতিয়া মাষ্টাৰ্ড অইলৰ কাৰণে আমি মাষ্টাৰ্ড চিটটো কিনিব লগা হয় দামত গাঁও অঞ্চলত কিনি পেলাই আকৌ ট্ৰেন্সপৰ্টিঙৰ কাৰণে আমাৰ যথেষ্টখিনি খৰচ হয় তেনেকৈ মানিমুনি ভেদাইলতাৰ পৰা আৰম্ভ কৰি ভোট জলকীয়ালৈকে আমি সকলোখিনি গুৱাহাটীতে পাওঁ কিন্তু গাঁৱত যিটো বস্তু আমাৰ 10 টকা গুৱাহাটী আহি পাওঁতে সেইটো হৈ যায় 18 টকা আৰু বাকী মাৰ্কেটিঙৰ ক্ষেত্ৰত কম্পিটিশ্যন মাৰ্কেটটো থাকেই সেইটো ভালো লাগে কম্পিটিশ্যন হ'লে আমি নিজকে ধৰক আৰু বেছি অলপ এক্টিভ কৰি ৰখা যায় মই চৰকাৰৰ ফালৰ পৰা এনেকুৱা আৰ্থিক সাহাৰ্য হিচাপে পোৱা নাই যদিও তেওঁলোকৰ ফালৰ পৰা স্বীকৃতি পাইছোঁ 2008ত MSMEৰ ফালৰ পৰা নেশ্যনেল এৱাৰ্ড পাইছিলোঁ আৰু 2012ত কোকোনা ডেভেলপমেণ্ট বৰ্ডৰ ফালৰ পৰাও নেশ্যনেল এৱাৰ্ড পাইছিলোঁ 2016ত মই বসুন্ধৰা এৱাৰ্ড পাইছোঁ আৰু বিভিন্ন এক্সিবিশ্যনবিলাকত পাৰ্টিচিপেট কৰিলে তাত আমাৰ প্ৰডাক্টে মানে এৱাৰ্ড ল'বলৈ সক্ষম হয় নতুনকৈ কাম কৰিবলৈ ইচ্ছা কৰা বা সংস্থাপিত হ'ব খোজাসকলক মই ক'ব খুজিম যে 5 কেজি আমৰ পৰা এক্সিবিশ্যন কৰিবলৈ মই আউট অফ কাণ্ট্ৰি ইজিপ্তলৈকে গৈছোঁ ইণ্টাৰনেশ্যনেল এক্সপ'টো মই গৈছোঁ তো মই যদি পাৰোঁ আপোনালোকেও নিশ্চয় পাৰিব লাগিব একাগ্ৰতা আৰু ইচ্ছা শক্তি কামৰ কোনো ডাঙৰ সৰু নাই 5 কেজি আমৰ পৰা এটা এতিয়া 10জনীয়া এটা ইণ্ডাষ্ট্ৰী মই চলাই থাকিবলৈ সক্ষম হৈছোঁ নিজৰ মনোবলেৰে নিজৰ চেষ্টাৰে আপোনালোকেও পাৰিব মই বিভিন্ন জেগাত মহিলা সবলীকৰণৰ ওপৰত কাম কৰোঁ বিভিন্ন NGO বিভিন্ন চৰকাৰী অফিচৰ ফালৰ পৰা মোক নিমন্ত্ৰণ দিলে মই যাওঁ এইটো নহয় যে মোৰ সেইটো বিজনেছৰ পাৰ্ট মই জনাখিনি মই শিকাওঁ আৰু সেইটো মোৰ হবি হিচাপে আছে এতিয়াও IIE কোকোনাট ডেভেলপমেণ্ট বোৰ্ড NSIC DIC এই সকলোৰ লগতে মই ট্ৰেইনিঙৰ ফালৰ পৰা জড়িত তেওঁলোকৰ লগত মই কাম কৰি আহিছোঁ আৰু কোনোবাই যদি নিজাকে ধৰক NGOৰ ফালৰ পৰাও মোক নিমন্ত্ৰণ দিয়ে কোনোবাই ইচ্ছা কৰে শিকিবলৈ মই শিকাওঁ আপোনালোক সকলোৱে আহি শুদ্ধভাৱে শিকি মোৰ ওচৰতে বুলি মই কোৱা নাই য'তেই নিশিকক যেতিয়া কাম কৰে শুদ্ধভাৱে শিকি কামত আগবাঢ়ক This case study video was presented to you by Indian Institute of Entrepreneurship. To celebrate India completing 75 glorious years of independence, Azadi ka Amrit Mahotsav.